তহঁতৰ লাজ বোলা বস্তুটো নাই নেকি হা? বুলু ফিল্ম চাবলৈ আকৌ কিহৰ লাজ? বুলু ফিল্মটো সকলোৱে চাব। তহঁতক কেলা লগৰ বুলি কবলৈ লাজ লাগিছে বে। ইমান বিলাক অসমীয়া ধুনীয়া চিনেমা আছে, তহঁতি কেলা সেই ব্লু ফিল্মখনহে চাবলৈ পালি? তই কি বুজি পাবি বুলু ফিল্মৰ সোৱাদ? বুলু ফিল্মৰ প্ৰতিটো চিনেই আমাৰ হৃদয় চুই যাব। এই হব হব, ব্লু ফিল্মে হৃদয় চুৱে নে কি চুৱে? আমি জানো এইখন অসম হয়, ইয়াত জনি চিনচু নাই, মিয়া খালিফাও নাই, বুজিলি? অসমত বহুত প্ৰতিভা আছে, তাতে এইবিলাক বস্তু আদৰি নলবি। অদৰকাৰী বুজাই নাই কথাটো। শুন, তই ভবাৰ দৰে বুলু ফিল্ম এখন তেনেকুৱা চিনেমা নহয়, অশ্লীল চিনেমা নহয়। কেইবাখনো চিনেমা নিৰ্মাণ কৰা হিমাংশু প্ৰসাদৰ এখন চতুৰ্থ চিনেমা হয়। অ' এই যে এবাৰ ছোৱালী ভাল পাওঁ বুলি যে এই কবিতাটো যে ভাইৰেল হৈছিল সেইটো। তোৰ অকল কবিতাটোহে মনত আছে নেকি? গৰু। মই কেলা গৰু নেকি? তই গৰু নহয় অ', গৰু হিমাংশু প্ৰসাদৰ এখন চিনেমা। হিমাংশু দাৰ চিনেমা? তাৰ বাহিৰে চাকিৰা আহিব বকুল তেলৰ বিহুলৈ, আৰু এখন যে আছিলে কি আছিলে অহা 9 ছেপ্টেম্বৰ। এটা সুন্দৰ কাহিনীৰে হিমাংশু প্ৰসাদ দাসৰ চতুৰ্থখন চিনেমা বুলু ফিল্ম। এজ অসম পৰিয়াল আৰু পৰাগ শইকীয়া ব্লগৰ চেনেলৰ তৰফৰ পৰা আপোনালোকৰ বাবে এই বিশেষ ভিডিঅ'টি আগবঢ়ালো। অহা 9 ছেপ্টেম্বৰত আহি আছে এখন অসমীয়া নতুন চিনেমা বুলু ফিল্ম। বিশিষ্ট কবি তথা চলচ্চিত্ৰ পৰিচালক হিমাংশু প্ৰসাদ দাসৰ এক ন চিন্তাৰে আপোনালোকৰ মাজলৈ আগবঢ়াই দিয়া হ'ব এখন নতুন অসমীয়া চিনেমা। এটা খুব চেলেঞ্জ লৈ তেওঁ এই কাম কৰিছে। বিভিন্নজনে তেওঁলোকৰ ট্ৰেইলাৰ যি মুকলি কৰা হৈছে, কেইবাটাও সেই চিনেমাখনৰ সৈতে জড়িত, চিনেমাখনৰ সৈতে সংলগ্ন কৰা এটা গীত মুকলি কৰা হৈছে, সকলোৱে আদৰি ল'ব বুলি আমি আশা কৰিলোঁ। আমি হিমাংশু দালৈ আমি আমাৰ সকলোৰে তৰফৰ পৰা আমি শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমিও আশা কৰিম বুলু ফিল্ম সকলোৱে চাব, সকলোৱে আদৰি ল'ব। আৰু ইতিমধ্যে এটি প্ৰিমিয়াৰ শ্ব' জ্যোতি চিত্ৰকোণত মুকলি কৰা হৈছে, সকলোৱে চাইছে। বিভিন্নজন গুণীমান্য ব্যক্তিয়ে তেওঁলোকৰ প্ৰিমিয়াৰ শ্ব' উপভোগ কৰিছে। আমিও আশা কৰিম আপোনালোকে এই বুলু ফিল্মক আপোনালোকে মৰম দিব। কেৱল প্ৰাপ্তবয়স্কৰ বাবে 18 বছৰ ঊৰ্ধৰ যোনসমূহ আছে সকলোৱে আপোনালোকে চাব পাৰিব। হিমাংশু দাৰ চিন্তা আচলতে সকলোতকৈ ব্যতিক্ৰম, আৰু এই ব্যতিক্ৰম চিন্তাৰে নিৰ্মাণ কৰা চতুৰ্থখন চিনেমা বুলু ফিল্ম সকলোৱে আদৰি ল'ব। ইয়াত কোনো মানুহে বিভিন্ন ধৰণৰ মতামত কৰি আছে, বিভিন্ন ধৰণৰ ট্ৰল কৰি আছে যে কিয় এনেকুৱা চিনেমা নিৰ্মাণ কৰিছে, কিন্তু আপোনালোকে চাব। এই চিনেমাখন চোৱাৰ পিছত আপোনালোকে গম পাব যে চিনেমাখনৰ আঁৰৰ কাহিনী কি। ইতিমধ্যে আমি সেই চিনেমাখনৰ বিষয়ে আমি গম পাইছোঁ, হিমাংশু দাৰ লগত আমি পোনপটীয়াকৈ আমি কথা পাতিছোঁ, আমি গম পাইছোঁ। গতিকে আপোনালোকেও চাব, অহা 9 ছেপ্টেম্বৰত আপোনালোকৰ কাষৰ চিত্ৰগৃহলৈ আহিব আৰু আপোনালোকেও চাব হিমাংশু দাৰ এখন নতুন অসমীয়া চিনেমা বুলু ফিল্ম। একেলগে চাম, একেলগে।